7গৰাকী কোভিড ৰোগীৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় জৰহাটৰ ৰাজেশ দত্ত ডিব্ৰুগড়ৰ সেনী দেৱী জৈন আৰু ক্ষেত্ৰধৰ গগৈ কাছাৰৰ ভুলানাথ দোসার কামৰূপৰ যতীন চন্দ্ৰ দাস শোণিতপুৰৰ নূৰ ইছলাম মিৰ্ধা আৰু কামৰূপৰ সুধীৰ কুমাৰ দাস ৰাজ্যত ইয়াকে লৈ 34গৰাকীলৈ বৃদ্ধি পালে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা মৃত্যুৰ পৰিসংখ্যা ক্ৰমাৎ উৰ্ধগামী হৈ আছে ৰাজ্যত প্ৰতিদিনেই 7, 8, 9, 10 গৰাকী লোকৰ মৃত্যু হৈ আছে আৰু শেহতীয়াকৈ পুনৰ 7গৰাকী ৰোগীৰ মৃত্যুৰ খবৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট যোগে প্ৰকাশ কৰিছে এই তথ্য কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় যোৰহাটৰ ৰাজেশ দত্ত ডিব্ৰুগড়ৰ সেনী দেৱী জৈন আৰু ক্ষেত্ৰধৰ গগৈ কাছাৰৰ ভুলানাথ দোসার কামৰূপৰ যতীন চন্দ্ৰ দাস শোণিতপুৰৰ নূৰ ইছলাম মিৰ্ধা আৰু কামৰূপ মহানগৰৰ সুধীৰ কুমাৰ দাস ইয়াকে লৈ ৰাজ্যত 234গৰাকীলৈ বৃদ্ধি পালে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা আৰু মৃত্যুৰ পৰিসংখ্যাৰ সমান্তৰালকৈ ৰাজ্যত বাঢ়ি আছে কৰোনা আক্ৰান্তৰ সংখ্যা শনিবাৰে 1560গৰাকী দেহত ধৰা পৰে কোভিড 19 পজিটিভ ইয়াকে লৈ 89468জনলৈ বৃদ্ধি পালে ৰাজ্যত কৰোনা আক্ৰান্তৰ মুঠ সংখ্যা 23040টা টেষ্টৰ ভিতৰত 1560জনৰ দেহত ধৰা পৰে কোভিড পজিটিভ 1560জনৰ ভিতৰত কামৰূপ মহানগৰত 352জন যোৰহাটত 137জন আৰু কামৰূপত আক্ৰান্ত হৈছে 104জনকৈ লোক 65,596গৰাকী লোকে আৰোগ্য লাভ কৰাৰ বিপৰীতে চিকিৎসাধীন হৈ আছে 23,635গৰাকী লোক ইপিনে কৰোনাত আক্ৰান্ত হৈ আমি জনাইছো ৰাজ্যত প্ৰাণ হেৰুৱাইছে 234গৰাকী লোকে